নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ বৰ্তমান সুস্থিৰ জুবিন গাৰ্গৰ স্বাস্থ্যৰ অৱস্থা নিয়মিতভাৱে ঔষধ নোখোৱাৰ বাবে পুনৰ অসুস্থ হৈ পৰিছে জুবিন পৰীক্ষা নিৰীক্ষাৰ অন্তত এই মন্তব্য কৰিছে নিম কেয়াৰ হস্পতালৰ স্বতাধিকাৰী ডঃ হিতেশ বৰুৱাই অৱশ্যে পৰীক্ষা নিৰীক্ষাৰ বাবে আজি হস্পতালতে তেওঁক ৰখা হ'ব জুবিনৰ স্বাস্থ্যক লৈ উদ্বিগ্ন হোৱাৰ কোনো ধৰণৰ কাৰণ নাই বুলি মন্তব্য আগবঢ়াইছে হিতেশ বৰুৱাই মই এতিয়া জুবি নগৰৰ ওচৰৰ পৰাই আহিছোঁ তেওঁলোক ভালদৰে কথা পাতিছোঁ এতিয়া গোটেইখিনি ঠিকেই আছে তেওঁ নৰ্মেলেই আছে কথা মোৰ লগত ভালদৰে কথা পাতিছে গৰিমাও আছে তেওঁৰ লগত একেলগে ৰাতিপুৱা নটামান বজাত হঠাৎ তেওঁ অলপমান চিজাৰ নিচিনা হৈছিলে সেইটো তেওঁৰ আগতো হৈছিলে বেলেগ একো নাই ইমান চিন্তা কৰিবলগীয়া একো নাই মাত্ৰ কি যিটো মেডিচিন খাই থাকিব লাগে সেই মেডিচিনটোৰ মাজতে দুদিনৰ কাৰণে গেপ হৈছিল আৰু সেই গেপটো হোৱাৰ কাৰণে আকৌ চিন্তা আহিছে চিন্তা কৰিব লগা নাই এইটো আকৌ কণ্টিনিউ কৰি থাকিলে আকৌ ভালেই থাকিব আচলতে তেওঁৰ মেডিচিনটো কেতিয়াবা নিজে ৰেগুলাৰ খাব লাগে যে সেইটো লগত কোনোবাজনে সদায় ডিমাইণ্ড এটা কৰি থাকিলে ভাল হয় গতিকে কেতিয়াবা তেওঁ পাহৰে গতিকে স্বাভাৱিক সকলোৱে পাহৰে গতিকে সেই ক্ষেত্ৰত মানে কি হ'ল মাত্ৰ দুদিনৰ কাৰণে তেওঁ মেডিচিন যি মেডিচিন কণ্টিনিউ খাই থাকিব লাগে সেই কণ্টিনিউ খাই থাকিব লগা মেডিচিনটো পোৱা নাছিল কাৰণে হঠাত চিজাৰ কৰা হৈছে আজি যাবলৈ দিবলৈ আজি থাকিব আজি থাকোঁ আমি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিম গোটেইখিনি টেষ্ট কৰা হৈছে তেওঁ তেজৰ পৰীক্ষা কৰা হৈছে প্লাছ বাকী যিখিনি আনুষংগিক যিখিনি টেষ্ট আছে সেইখিনি কৰা হৈছে আমাৰ নিউয়ৰ্ক ছুপাৰ স্পেচিয়েলিষ্ট গোটেইখিনি ডক্টৰৰ এটা টিমে চাই আছে তেওঁ আৰু তেওঁ গোটেইখিনি তদাৰক কৰি থকা হৈছে হস্পিতালেকআপ কৰি জুবিনদা সুস্থ থাকোঁ আমি সকলো অসমবাসীয়ে ভাৰতবাসীয়ে বিচাৰোঁ আৰু জুবিন দাই যিখিনি তাৰ যিখিনি নীতি নিয়মেৰে চলে একচুৱেলি আৰু অকণমান সাৱধানতা অৱলম্বন কৰিব লাগিব আৰু নিয়ম মতে চলিব লাগিব খোৱা বোৱা খোৱা আচলতে টান টান দি কৰিব লাগিব তাৰ কাৰণে আমি সদায় কওঁ আৰু কামৰ ব্যস্ততাত এইবোৰ হৈ যায় আচলতে কিন্তু তথাপিও তাৰ শৰীৰটো প্ৰথম শৰীৰ থাকহে শৰ ভালে থাকিলে মই এতিয়া আধা ঘণ্টা জুবিন গাৰ্গৰ লগত কথা পাতি আহিছোঁ আমি এটা খুব হাস্য মধুৰ পৰিৱেশত এইমাত্ৰ কটালোঁ আধা ঘণ্টাত আমি সেই তাহানিৰ আমাৰ স্কুল কলেজীয়া দিনৰ পথাৰৰ পৰা চিনেমা ইত্যাদি কথাবিলাকে পাতিলোঁ এটা সুন্দৰ পথাৰী তেওঁক মোৰ যেতিয়া আধা ঘণ্টা কথা পাতিছোঁ সম্পূৰ্ণ সুস্থ অৱস্থাত দেখিছোঁ এতিয়া দুই তিনিদিনমান জিৰণিলৈ বা এদিন জিৰণিলৈ তেওঁ হয়তো যাবগৈ আৰু সম্পূৰ্ণ সুস্থ আপোনালোকে জানে যে অত্যধিক পৰিশ্ৰম অত্যধিক পৰিশ্ৰম আৰু তেওঁ ওঠৰ ঊনৈছ ঘণ্টা পৰ্যন্ত কাম কৰে ৰাতি ৰাতি মিউজিকৰ কাম কৰে ইত্যাদিৰ উপৰিও মোৰ অনুমান কথা পাতি গৰিমাৰ লগত দুবিনৰ লগত গম গম পালোঁ তেওঁৰ মানে মনটো ৰমেন বৰুৱাদেৱ

হয় ৰশ্মিতা বৰ্তমান সময়ত জুবিন হাৰ্ট অফ জুবিন গাৰ্গৰ লাখ লাখ অনুৰাগীৰ বাবে বা জুবিন গাৰ্গক ভাল পোৱা যিসকল লোক আছে তেওঁলোকৰ বাবে এটা হকাহৰ খবৰ বা ভাল খবৰ যে জুবিন গাৰ্গক বৰ্তমান বিপদমুক্ত বুলি আচলতে চিকিৎসকে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে আৰু কাইলৈ দিনটোত জুবিন গাৰ্গক পুনৰ ঘৰলৈ যাব দিয়া হ'ব বুলি এটা কথা উল্লেখ কৰিছে আৰু যিসকল তেওঁ লগ কৰিবলৈ পবিত্ৰ মাৰ্গেটাক কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্গেটাকে ধৰি কল্ল বৰঠাকো যোৱা দেখাবলৈ দেখিবলৈ পোৱা গৈছিল আৰু আহিব সময়ৰ পৰা আচলতে জয়ন্ত কাকতি একেলগতে থকা দেখিবলৈ পোৱা গৈছিল আৰু তেওঁলোকৰ ভাষ্য অনুসৰিও বৰ্তমান সময়ত জুবিন গাৰ্গ বৰ্তমান সময়ত আচলতে সুস্থিৰ অৱস্থাত আছে বা তেওঁলোকে তেওঁ যি আহাৰ গ্ৰহণ কৰিব লাগে ভাত খাব লাগে ভাত খাইছে এনেধৰণৰ কথা উল্লেখ কৰিছে আৰু এটা কথা পবিত্ৰ মাঘৰিতাই বাইটটোত তেওঁৰ ভাষ্যত এটা কথা উল্লেখ কৰিছে যে যিদিনা আচলতে ৰমেন বৰুৱা নিৰুদ্দেশ হৈছিল সেইদিনাৰ পৰা গৰিমা গাৰ্গে জনোৱা অনুসৰি যে কিছু পৰিমাণে হ'লেও জুবিন গাৰ্গে অশান্তিত ভুগি আছে বা অসন্তুষ্টিত ভুগি আছে সেই কথা স্পষ্ট হৈ পৰিছিল আৰু তাৰ পাছতেই হয়তো সেইবোৰ কথাৰো কিছু পাছ পাৰ্শ্বকীয়া থাকিব পাৰে গোটেই ঘটনাটোৰ লগত জুবিন গাৰ্গ অসুস্থ হৈ পৰাত কিছু পৰিমাণে হ'লেও গোটেই কথাখিনি আচলতে পাছৱকীয়া থাকিব পাৰে যিহেতু সেইদিনাও দেখিবলৈ পোৱা গৈছিল আজি ৰমেন বৰুৱা নিখোজ হোৱা প্ৰায় সপ্তমটো দিন আৰু যিদিনা নিখোজ হৈছিল সেইদিনা জুবিন গাৰ্গক এটা বিশেষ ৰূপত দেখিবলৈ পোৱা গৈছিল লগত তেওঁ সতীৰ্থসকলক লৈ বিভিন্ন গুৱাহাটীৰ বিভিন্ন স্থানত আচলতে বিচৰা দেখিবলৈ পোৱা গৈছিল ৰমেন বৰুৱা আৰু তাৰ পাছতে তেওঁ উদ্বিগ্ন হৈ আছিল বুলি গোটেই কথাটো জানিব পৰা গৈছে গতিকে এই গোটেই কথাখিনিও আচলতে এটা পাছকীয়া থাকিব পাৰে জুবিন গাৰ্গৰ আৰু এটা কথা উল্লেখ কৰিছে হিতেশ বৰুৱাই যে তেওঁ যিটো আচলতে দৰৱ দৈনিক খাই থাকিব লাগে সেই দৰৱটো আচলতে তেওঁ দৈনিকভাৱে গ্ৰহণ কৰা নাছিল হয়তো যাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছে কিন্তু বৰ্তমান সময়ত পুনৰ এবাৰ কৈছোঁ যে সকাহৰ খবৰ যে সম্পূৰ্ণ সুস্থ বুলি সম্পূৰ্ণ সুস্থ নহ'লেও যে বিপদমুক্ত জুবিন গাৰ্গ সেই কথা এটা বৰ্তমান সময়ত উল্লেখ কৰিছে আৰু যিখিনি গোটেই মাষ্টাৰ বুলি কৈছে এটা মাষ্টাৰ চেকআপ কৰাৰ পিছত কাইলৈ দিনটোত জুবিন গাৰ্গক ঘৰলৈ যাব দিব পৰা পূৰ্ণ সম্ভাৱনা আহি পৰিছে যিহেতু বৰ্তমান সময়ত নেম কেয়াৰতে আছে বা এম আই চি ইউত আছে গতিকে আহিলেই যেতিয়া গোটেই চিকিৎসাখিনি আৰু এটা বৃহৎ দল গঠন কৰা হৈছে স্নায়ু বিজ্ঞান বিভাগৰ চিকিৎসক আৰু মেডিচিন বিজ্ঞান বিভাগৰ চিকিৎসক একত্ৰিত কৰি এটা বৃহৎ দলে গোটেই জুবিন গাৰ্গৰ স্বাস্থ্যৰ বুজ লৈ আছে বা পৰ্যালোচনা চলাই আছে আৰু কাইলৈৰ দিনটোতে পুনৰ ইয়াতকৈ এটা ভাল খবৰ যে জুবিন গাৰ্গ পুনৰ যিহেতু জোনালী বাসগৃহত এইকেইদিন থকা দেখিবলৈ পোৱা গৈছে গতিকে জোনালী বাসগৃহলৈ পুনৰ কাইলৈ দিনটোত উভতি যাব বুলি আশা কৰিব পাৰি ৰশ্মিতা ধন্যবাদ প্ৰিয়প্ৰদ কাজিৰঙাৰ দুৰ্গাপুৰত পথ দুৰ্ঘটনা সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বাছসহ চাৰিখনকৈ বাহন দুৰ্ঘটনাগ্ৰস্ত হ'ল দুৰ্ঘটনাৰ পিছতে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি ঘটনাস্থলীত গহৰা আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত হৈছে কেইবাজনো লোক

মোৰ গাড়ীখনে ব্ৰেক মাৰি দিয়াৰ ফলত পিছত যোনখন আল্ট্ৰা বাছ আছিলে এইখন অলপ স্পীডত আছিলে তেওঁ স্পীডত থকাৰ কাৰণে তেওঁ কণ্ট্ৰল কৰিব নোৱাৰি আহি পেলাই পিছফালৰ পৰা খুন্দা মাৰিলে বেলিনগ গাড়ীখন আৰু বেলিনগখনে বাকী দুখন গাড়ী খুন্দা মাৰিলে মুঠ কেইখন গাড়ী মুঠ চাৰিখন গাড়ী মানে আপোনাৰ আগৰ গাড়ীখনে ব্ৰেক মাৰি দিয়াৰ কাৰণে তাৰপিছত পিছত আৰু সৰু গাড়ী দুখন আছিলে আৰু পিছত বাছ এখন আছিলে গোটেইখনে লগালগি হ'ল মানে এতিয়া যিখন বাছত মানে যাত্ৰী আহিছিলে চব বিস্ফোৰীয়া যাত্ৰী আহিছে এতিয়া তাকে বুকুত পৰিছে সিহঁতি বুকুত পৰিছে এতিয়া তাকে প্ৰশাসনে কি ব্যৱস্থা কৰে মানুহে দুখ পাইছে নেকি দুজনে পাইছে বুলি শুনিছোঁ খবৰৰ আছে সময় বিশ্ব ঐতিহ্য ক্ষেত্ৰত চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ হৈছে মৈদাম ৰাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰ সফলতা বুলি আখ্যা দিয়াৰ পিছতে এতিয়া সৃষ্টি হৈছে মৈদামৰ ৰাজনীতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে এয়া সম্ভৱ হৈছে বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পিছতে এতিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে বিৰোধী যে চৰাইদেউ মৈদামৰ ক্ষেত্ৰত আমাৰ কংগ্ৰেছ চৰকাৰ যেতিয়া দুহেজাৰ তেৰ চনত আমি গোটেই কামখিনি আমাৰ দিনত আৰম্ভ হ'ল আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়ালৈ আমি চিঠি প্ৰেৰণ কৰিলোঁ আমাৰ চৰকাৰে আৰম্ভণিতে যিখিনি নিৰ্মাণৰ কাম কৰিব লাগে সেইখিনি আমি কৰিলোঁ ৰিপৰ্টবোৰ আমি বনালোঁ আৰু তাৰপিছত পৰৱৰ্তী যিখিনি আমাৰ কেন্দ্ৰীয় চৰকাৰ চৈধ্য চনত নতুন চৰকাৰ আহিলে ষোল্ল চনৰ পিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰ আহিলে আৰু বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ গোটেই চৰকাৰবোৰে এই আমাৰ চৰাইদেউ মৈদামৰ ক্ষেত্ৰত যি তেওঁলোকে কৰিবলগীয়া আছিলে তেওঁলোকে আগবঢ়াই কিন্তু এনেকুৱা অপপ্ৰচাৰ হ'ব নালাগে যি এটা বিশেষ চৰকাৰ বা এটা বিশেষ ৰাজনৈতিক দলে গোটেই দায়িত্বটো লৈছে ইয়াত মই ভাবোঁ ৰাজনীতি কৰাটো উচিত নহয় চৰাইদেউ মৈদাম আমাৰ সকলৰ কোনো চৰকাৰৰ নহয় কোনো মুখ্যমন্ত্ৰীজনৰ নহয় কোনো দলৰ নহয় আৰু এয়া আৰম্ভণি দুহেজাৰ তেৰ চনত হৈছে সম্পূৰ্ণ দুহেজাৰ চৌব্বিছ চনত হৈছে চৰাইদেউ মৈদাম থলী বিশ্ব ঐতিহ্য ইউনেস্কো ঘোষণা কৰিছে আৰু এইটো সম্পূৰ্ণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই একক প্ৰপ'জেল আজিলৈকে কংগ্ৰেছ চৰকাৰৰ দিনত কোনো প্ৰপজেলেই দিয়া নাছিল আনকি চৰাইদেউ মৈদাম থলীটোৰ ক' যোন বফাৰ জোন ডিমাৰ্কেশ্যনে হোৱা নাছিলে চৰকাৰ দিনত বিজেপি চৰকাৰ অহাৰ পাছত আমি নিজেই গভৰ্ণমেণ্টৰ চাৰ্ভিয়া টীম আনি ষ্টেট চাৰ্ভিয়া টীম আনি ডিমাৰ্কেশ্যন কৰি নটিফিকেশ্যন কৰা হৈছে তাৰপিছতে এইবিলাক প্ৰপজেলৰ কাৰণে দচিয়াৰ কাম আৰম্ভ হৈছে আৰু লগে লগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এখনেই মাত্ৰ নমিনেশ্যন দিছে ভাৰতবৰ্ষৰ পৰা গতিকে এই কথাটোতো সকলোৱে জানে আজি পৃথিৱীয়ে জানে গতিকে এই ক্ৰেডিট সম্পূৰ্ণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া আৰু আমাৰ আৰ্কলজি টিমটোৰ গতিকেলৈ কংগ্ৰেছে অকল কথা কয় তেওঁলোকে একো কাম নকৰে তেওঁলোকে ষাঠি বছৰ এই মৈদাম চলি আজি কিবা এটা কণ্ড্ৰিবিউন আছে বুলি আপোনালোকে ক'ব নোৱাৰে গতিকে এতিয়া এইবিলাক তেওঁলোকে স্বীকৃতি পোৱাৰ পাছত ক্ৰেডিট ল'বৰ কাৰণে জানো আমি কিন্তু তেওঁ যে ইয়াত কোনো ধৰণৰ তাত কোৱাত কোনো ধৰণৰ প্ৰপজেল মোৰ কাষত বৰ্তমান আছে আটাচুৰ শিৱসাগৰ জিলাৰ যুটীয়া সম্পাদক পাৰ্থ গগৈ কি ক'ব এই বিষয়টোক লৈ বৰ্তমান ৰাজনীতিকৰণ আৰম্ভ হৈছে চাওক প্ৰথম প্ৰথমতে কাজিৰঙাৰ মানসৰ মানস কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মানস অভয়াৰণ্যৰ পিছত তৃতীয় অসমৰ মানে ভাৰতবৰ্ষৰ মানে আমাৰ তৃতীয় স্থান অসমৰ তৃতীয় স্থান হিচাপে মানে আমাৰ চৰাইদেউৰ ক্ষেত্ৰখন স্বীকৃতি কৰাৰ পৰা মানে আমি এই হিচাপতে আমি সমূহ অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সমান্তৰালকৈ এয়া মই এই চকতে ক'ব বিচাৰোঁ যে এয়া আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক শিতানত স্বীকৃতি হিচাপে প্ৰথম স্বীকৃতি পাইছে সাংস্কৃতিকভাৱে চৰাইদেউ মৈদামে কিন্তু অতি শেহতীয়াকৈ এই মৈদামক লৈ যি আচলতে আপুনি কোৱাৰ ধৰণে যি কৰ্তৃত্বত লৈ তৰা আজোৰা আচলতে বিভিন্ন ৰাজনৈতিক মহলত চৰ্চা হৈছে এইটো কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰা ই অত্যন্ত বেছি দুৰ্ভাগ্যজনক যিটো সময়ত আচলতে আমি এই চৰাইদেউৰ মৈদামৰ সংৰক্ষণ অনাগত দিনত সংৰক্ষণ শোভাবৰ্ধন বা বৈজ্ঞানিক পদ্ধতিৰে ইয়াক কেনেধৰণৰ শোভাৱৰ্ধনে কৰি ৰাখিব পৰা যায় তাৰ ওপৰত আলোকপাত হ'বলৈ আলোচনা হ'ব লাগে তেনে সময়তে একাংশ আচলতে ৰাজনৈতিক নেতাই আচলতে অতি দৃষ্টিগতভাৱে আচলতে কাৰোবাক সন্তুষ্ট কৰিবলৈ গৈ যে এটা চৰকাৰৰ গুণ বসানি কৰিবলৈ গৈ বা কাৰো কোনোবা মন্ত্ৰী বিধায়ক বা মুখ্যমন্ত্ৰী ডাঙৰীয়াক পদলেশন কৰিবলৈ গৈ আচলতে যেনেধৰণৰ কথা বতৰাবোৰ কৈছে আচলতে এই কথাবোৰ কোনো কাৰণে গ্ৰহণযোগ্য নহয় আৰু এই জৰিয়তে আমি যিসকল মন্ত্ৰী বিধায়কে আচলতে এনেধৰণৰ কথা বতৰাবোৰ কৈছে তেওঁলোকক আমি অনুৰোধ জনাইছোঁ এই মুহূৰ্তত আচলতে সেই কথাবোৰতো আলোচনা হোৱাৰ বিষয়ে

এতিয়া কোনো ৰাজনৈতিক দলে যাতে ইয়াক লৈ বেছি ৰাজনীতি নকৰে তাৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি আমি তেখেতসকললৈ অনুৰোধ জনাইছোঁ বেছি ৰাজনীতিকৰণে সমাজৰ কোনো উন্নতি নকৰে যিহেতু এই বিশ্ব ঐতিহ্য ক্ষেত্ৰখন যিহেতু হৈছে ইয়াক সাংস্কৃতিক ক্ষেত্ৰ হিচাপে আৰ্থ সামাজিক ক্ষেত্ৰ হিচাপে সুন্দৰকৈ গঢ়ি তুলি সঁচা অৰ্থত অসম আৰু অসমীয়াৰ নাম যাতে বিশ্ব বুকত সোণালী আশে লিখিত হয় তাৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে বুলি আমি আপোনালোকৰ যোগেদি আহ্বান জনাইছোঁ হয় কৃতিত্বক লৈ টনা আজোৰা নকৰি দৃষ্টিগতভাৱে টনা আজোৰা নকৰি এই মৈদাম ক্ষেত্ৰসমূহ কিদৰে সঠিক সংৰক্ষণ কৰিব পাৰি সেইবিলাক বিষয়েহে আলোচনা কৰাৰ পোষকতা কৰিছে বিভিন্ন সচেতন নাগৰিক তথা দল সংগঠনে ইফালে মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি দিয়াৰ বাবে প্ৰচেষ্টা চলিছিল যদিও আজিলৈকে ৰাজনৈতিক ইছ্যু হৈ থাকিল এই স্বীকৃতি ঊনৈছশ ছয়ান্নব্বৈ চনৰ পৰাই মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ঘোষণাৰ বাবে চলি আহিছে প্ৰচেষ্টা জমা দিয়া হৈছে দোষিয়াৰ মাজুলীক প্ৰথমে বিশ্বৰ বৃহত্তম নদীদ্বীপ আৰু তাৰ পিছত মহাপুৰুষ দুজনাৰ সৃষ্টিৰাজি আৰু সংস্কৃতিক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতিৰ বাবে ইউনেস্কোত দোচিয়াৰ জমা দিয়া হৈছিল যদিও বৰ্তমানলৈকে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ পৰা বঞ্চিত হৈ আছে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিলে এইটো আমাৰ কাৰণে ভাল খবৰেই ইয়াৰ পাছতে আমি মাজুলীও বিশ্ব ঐতিহ্য ক্ষেত্ৰ যে স্বীকৃতি পাব সেইটো আমি পত্ৰই গৈছোঁ গতিকে ইয়াৰ বাবে আচলতে আজি দীৰ্ঘদিন ধৰি মাজুলীয়ে ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পাব লাগে বুলি যি কাম কাজ আগবাঢ়াই গৈ আছিলে সেই মাজে মাজে থমকি ৰয় বিভিন্ন কাৰণত হয়তো কোনোবা সময়ত চৰকাৰৰ উপযুক্ত পৃষ্ঠপোষকতা বা কিম্বা কোনোবা কোনোবা সময়ত আমাৰ মাজুলীবাসী আমাৰ আমাৰ মাজুলীৰ সৰ্বসাধাৰণ বা আমাৰ মাজুলী নেতৃস্থানীয় লোকসকলে যি সময় যেনেধৰণে ইয়াত নিজৰ দায়িত্বৰ কৰ্তব্য পালন কৰিব লাগে সেইখিনি নকৰাৰ কাৰণে হয়তো আমি বিভিন্ন সময়ত বঞ্চিত হৈ আহিছোঁ এতিয়া চৰাইদেউ পোৱাৰ লগে লগে আমি উৎসাহিত হৈছোঁ আৰু আমি এইটো আহ্বান কৰোঁ যে অসম চৰকাৰ তথা ভাৰত চৰকাৰে এই বিষয়ত আকৌ পুনৰ গুৰুত্ব দিয়ক আৰু মাজুলীবাসীয়ে একত্ৰিতভাৱে যে এই মাজুলীয়ে যাতে বিশ্ব ঐতিহ্য ক্ষেত্ৰত লাভ কৰিব পাৰে তাৰ কৰণীয়খিনি আমি কৰিব লাগে